সামাজিক মাধ্যমত চৰ্চিত হৈছে এজন বিশেষ শিশু যি 4 বছৰ বয়সতে অসমীয়া সংস্কৃতিক লৈ গৈছে অন্য এক পৰ্যায়লৈ এক বছৰ বয়সৰ পৰা বহুকেইটা অসমীয়া লোকবাদ্য বজায় ভাওনা ৰাসত বাদ্যযন্ত্ৰৰ সহযোগী হৈ নিজৰ অভূতপূৰ্বৰ প্ৰতিভাৰ পৰিচয় দিছে কণমানি জিষ্ণুৱে সৰুৰে পৰা নিজক সুপৰিকল্পিতভাৱে তথা সংস্কাৰেৰে নিজক আগবঢ়াই লৈ যোৱা জিষ্ণু এতিয়া বহুতৰ আদৰ্শৰ নিদৰ্শন সবিশেষ জানিবলৈ চাওক আজিৰ আমাৰ এই বিশেষ প্ৰতিবেদন তাহানিৰ সেই দিনবোৰ আজি আৰু নাই শৈশৱৰ সোণালী দিনত পখিলাৰ পাছত দৌৰি ফুৰা শিশুৱে আজি মোবাইলৰ মেনিয়া হৈ নিজক হেৰুৱাই পেলাইছে অন্য এখন পৃথিৱীত কিন্তু বহুতৰ মাজত এনে বহু শিশু আছে যাক দেখিলে আপোনাৰ অকণমান বেছিকৈ মৰম লাগিব কেমেৰাৰ ফ্ৰেমত দেখা এওঁ জিষ্ণু শইকীয়া ঈশ্বৰৰ এক অদ্ভুত শক্তিৰে পৃথিৱীলৈ আহি তেওঁ এবছৰ বয়সৰ পৰাই হাতত ধৰিবলৈ ল'লে ঢোল আৰু নেগেৰাৰ মাৰিডাল বহুকেইটা অসমীয়া লোকবাদ্য ইমান কম বয়সতে বজাই সকলোকে অভিভূত কৰা জিষ্ণুৱে আজিৰ তাৰিখত নিজেই নিজৰ মাজত এখন পৃথিৱী সৃষ্টি কৰিছে অসমীয়া সংস্কৃতিৰ প্ৰতি তেওঁ ধাউতি দেখিলে আপুনিও আচৰিত হ'ব এই মুহূৰ্তত আপুনি ৰিয়াৰ সৈতে সংযুক্ত হৈছে আছাম ফ্লাশত আৰু শিশু দিৱসৰ লগত সংগতি ৰাখি আগবঢ়াইছোঁ আমাৰ বিশেষ প্ৰতিবেদন আজি আমি আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ এজন বিশেষ শিশুক যিজন শিশুৱে ইতিমধ্যে সামাজিক মাধ্যমত বহুতো ভিডিঅ'ৰ জৰিয়তে আমাৰ দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলে যিজন শিশুৱে এবছৰৰ পৰা তেওঁ সাংস্কৃতিক জগতত এক সুকীয়া নাম সকলোকে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলে সেইজন বিশেষ শিশুক আপুনি দেখিবলৈ পালে আচৰিত হ'ব আপুনিও যথেষ্টখিনি তেওঁ প্ৰশংসাত পঞ্চমুখ হ'বই হ'ব আমি সেই বিশেষ শিশুজনৰ পম খেদি আজি উপস্থিত হৈছোঁহি কাৰণ কয় যে আজিৰ শিশু কালিলৈ দেশৰ ভৱিষ্যত বৰ্তমান যিটো সময় হৈছে মোবাইলৰ মকৰাজালত শিশুসকল আবদ্ধ হৈ পৰিছে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ সেই আসক্তিয়ে তেওঁলোকক হেৰুৱাই পেলাইছে আৰু সেই সময়তে এনেকুৱা ধৰণৰ শিশুসকলে যেতিয়া নিজাকৈ তেওঁলোকে এখন ক্ষেত্ৰ ৰচনা কৰি ল'ব পাৰে সেয়াই হৈছে এক নতুনত্ব সেয়াই হৈছে বহুতো ব্যতিক্ৰম সেই বিশেষ শিশুজনৰ লগত আমি সংযুক্ত হৈছোঁ বহুতো কথা পাতিম আপোনাৰো ভাল লাগিব আপুনি খালি সংযুক্ত হৈ থাকক আপোন প্ৰথমে আমি স্বাগতম জনাইছোঁ মাইনা তোমাৰ নামটো কি আমাৰ দৰ্শকক জনোৱাচোন নমস্কাৰ মোৰ নাম জিষ্ণু ব্ৰাম শইকীয়া তোমাৰ শইকীয়া ভাস্কৰ জ্যোতি শইকীয়া তুমি নিজেও শিকিছিলা প্ৰথমতে আৰু তাৰপাছত পংকজ বৰবায়ন ছাৰে তোমাক ধুনীয়াকৈ তাৰপিছত শিকাই লৈ গৈছে হয়নে আমি দেখিবলৈ পাইছিলোঁ আৰু তুমি যে এইখিনি যে বজোৱা স্কুলতো যাব লাগে গতিকে কেতিয়া সময় পোৱা স্কুলৰ পৰা আহি লোৱা নে কেতিয়া বন্ধ বাৰত বজোৱা আবেলি বজোৱা আৰু কেতিয়া মাহঁত থাকে নে তুমি অকলে বজোৱা মাহঁত নাথাকে অকলে বজাওঁ কেলে অকলে বজোৱা এনে আৰু ককা থাকে ককা থাকে তুমি বজাই ভাল পোৱা নেকি আচ্ছা আৰু বাকী কোৱাচোন কোনটো বজাই তুমি ভাল পোৱা চবতকে চব চব বজাই কি কি বজাইছা তুমি ঢোল নেকেৰা আৰু খোল খোল এইখিনি বজাইছা ন তুমি বেছিকৈ কোনটো ভাল পোৱা বজাই খোল খোল ভাল পোৱা কিয় ভাল পোৱা এনে এনে ভাল পোৱা আৰু তুমি ক'ৰবাত বজাইছা নেকি ক'ৰবাত
ঘৰৰ বাহিৰত কোত কোত বজাইছা? প্ৰগ্ৰেমত বজাইছা? প্ৰগ্ৰেমত কেনেকুৱা প্ৰগ্ৰেমত বজাইছা? ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত প্ৰগ্ৰেমত বজাইছা ন? আৰু বহুত প্ৰগ্ৰেমত আমি তোমাক দেখি থাকোঁ, ইমান ধুনীয়া ধুনীয়াকৈ বজোৱা, আৰু এতিয়া মনত পৰা নাই চাগে, হয় নহয়? কিন্তু তোমাক দেখিলেই ভাল লাগে, ইমান কম বয়সতে তুমি ইমানখিনি বজাবলৈ শিকিছা, আৰু পঢ়াটো বহুত ভাল, লগতে ইমান ধুনীয়াকৈ বাদ্যযন্ত্ৰবোৰ বজাবলৈ শিকিছা, গতিকে তুমি আকলেও আৰু ধুনীয়াকৈ যাতে বজাই যোৱা আমি সেয়াই তোমাৰ পৰা বিচাৰিছোঁ। বিদ্যালয়ৰ পৰা আহি অসমীয়া লোক সংস্কৃতি, লোকবাদ্য, ভাওনাৰ আখৰা নিজে ভাল পোৱা ধৰণেৰে কৰি আপোন পাহৰা হয় চাৰিবছৰীয়া কণমানি শিশুটিয়ে। পিতৃ ভাস্কৰ শইকীয়া অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ সহযোগী বাদ্যযন্ত্ৰৰ শিল্পী, আৰু মাতৃ পোৱালী শইকীয়াৰ ঔৰসত জন্ম হোৱা জিষ্ণুৱে এইটো বয়সতে ৰাস আৰু ভাওনাত খোল পজাই নিজৰ প্ৰতিভাৰ পৰিচয় দিছে। ইতিমধ্যে সামাজিক মাধ্যমতো বিয়পি পৰিছে কণমানিটোৰ বহুকেইটা আকৰ্ষণীয় ভিডিঅ', যিবোৰ আজিৰ শিশুৰ বাবে অনুকৰণীয় আৰু আদৰ্শৰ নিদৰ্শন। জিষ্ণু, তুমি যে ইমান ধুনীয়াকৈ বাদ্যযন্ত্ৰবোৰ বজাইছা, তোমাৰ ককা আছে, আইতা আছে, মা দেউতা আছে, কি কয় বাৰু তোমাক বজাই থাকোঁতে? নিজা বাদ্য বজাই থাকিব লাগে। আৰু সংস্কৃতিটো আমি জীয়াই ৰাখিব লাগে, হয়নে? আৰু কি কয়, তোমাক ভাল পায়নে এইবোৰ বজোৱাটো? পায়, চবেই ভাল পায়। মায়ে কি কয়? মায়ে ভাল বুলি কয়। আৰু দেউতাই ককা আইতাই ভাল বুলি কয়? ভাল বুলি কয়। আমি গম পাইছোঁ তুমি ভাওনাও পৰা বোলে, হয় নি? ভাওনা কিবা ডাইলগ সংলাপো বোলে বহুত ধুনীয়াকৈ কোৱা, অকণমান কৈ দিবা নেকি? ঠিক আছে, আমি তোমাৰ পৰা অলপ পাছতে আমি শুনিম দেই। আৰু এয়াই হৈছে আচলতে আজি আমাৰ শিশুসকল, যিসকলক হাতত আমাৰ সম্পদসমূহ, আমাৰ সংস্কৃতিৰ যিসমূহ বাদ্যযন্ত্ৰ সকলোখিনি তেওঁলোকক এৰি দিয়া হৈছে। আৰু আটাইতকৈ ভাল লগা বিষয় হৈছে যে তেওঁলোকক কোনো বাদ্য বাদকতাৰ মাজত তেওঁলোকক আগবঢ়াই দিবলৈ যোৱা নাই কোনেও, তেওঁলোকে নিজে ভাল পাইছে। আৰু জিষ্ণুৱে আজি নিজে এখন ক্ষেত্ৰ ৰচনা কৰি নিজে খুব সুন্দৰভাৱে বজাই ভাল পাই আগবাঢ়ি গৈছে, যাক তেওঁক আচলতে কোনেও জোৰ কৰিবলগীয়া হোৱা নাই। এয়া আচলতে সংস্কৃতিৰ শুভ লক্ষণ ভৱিষ্যতৰ বাবে। জিষ্ণুৰ দৰে শিশুৱে বাৰে বাৰে প্ৰমাণ কৰে যে অসমীয়া সংস্কৃতিৰ ভৱিষ্যত কেতিয়াও সংকটময় নহয়। কণমানিটোক আপুনিও আশীৰ্বাদ দিয়ক তেওঁৰ এটি সুন্দৰ ভৱিষ্যতৰ বাবে, যাতে তেওঁ অসমীয়া জাতিটোক ভৱিষ্যতে সমৃদ্ধিশালী কৰি তুলিব পাৰে। আপুনি চাই আছে আসাম ফ্ল্যাশ, ডিস্কভার ডিভাইন।